হঠাৎ ডাঙৰ খবৰ হঠাৎ ডাঙৰ খবৰ এইমাত্ৰ নিউজটো পালো যে সুমিবৰা আৰু তাৰ্কিকক গ্ৰেপ্তাৰ ডিব্ৰুগড় আৰক্ষীয়ে মানে এছ ডি এফে গ্ৰেপ্তাৰ কৰিলে নমস্কাৰ সকলোকে মোৰ অন্যতম নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু এই নিউজটো শুনি আপোনালোকে খুব বেছি সুখী হ'ব যিজনী সুমিবৰা মায়াবী মায়া মোহিনী মোহিনী ৰূপ লৈ পিনে এটা জনপ্ৰিয় অভিনেত্ৰী এগৰাকী সুমিবৰা বহুত মানুহক তেওঁ নাকত ধৰি চাকত ঘূৰাইছেতো ঘূৰাইছে আৰু দহ দিনে আজি অসম আৰক্ষীক নাকত ধৰি চাকত ঘূৰাই আছে তেওঁ পলাই আছে তেওঁ লুকাই আছে আপোনালোকে শুনিছোঁ চাগে যোৱাকালি এটা টুইট যোগে তাই জনাইছে এটা পোষ্ট দিছিলে যে মই হেনো পলাই থকা নাই আচলতে মই অকণমান লুকাই আছোঁ আপোনালোকে ইমান ডিষ্টাৰ্ব কৰিলে নিউজবিলাকে মিডিয়াবিলাকে মোক ইমান ডিষ্টাৰ্ব কৰিছে মোক উলংগ কৰিলে মোৰ ঘৰখন উলংগ কৰিলে গতিকে মই এতিয়া এই পোষ্টটো দিবলৈ বাধ্য হৈছোঁ মই সোনকালে মই চাৰেণ্ডাৰ কৰিম তেওঁ যোৱাকালি এটা পোষ্ট দিছিলে আৰু তেতিয়াৰে পৰা অসম আৰক্ষীয়ে সষ্টম হৈ আছে গতিকে আজি ৰাতিপুৱা ডিব্ৰুগড়ত এখন নাম্বাৰবিহীন বলেৰোৰ পৰা তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে তাৰ্কিক আৰু সুমিবৰা কিন্তু তেওঁলোকৰ মুখখন এইটোৱে দেখুওৱা হোৱা নাই আৰু দুজনকে গ্ৰেপ্তাৰ কৰিছে দুজনকে এতিয়া অসম আৰক্ষীৰ হাতত সদায় দিব দহ বজাৰ ভিতৰত আৰু চাওক ইমান মায়াবিনী ইমান হেৰি মোহিনী ৰূপ লোৱা এগৰাকী মহিলা সেই সুমিবৰাক সকলোৱে ভাল পাইছিল অসমৰ ৰাইজে বহুত মৰম দিছিল কিন্তু সুমিবৰাই কি কৰিলে আজি অসমৰ ৰাইজক এটা মিছলীয়া এটা হেৰি সজালে আৰু অসমৰ ৰাইজক তেওঁ উল্লু বনালে কি ক'ম আৰু ক'বলৈ ভাষা নাই অসমৰ ৰাইজে আজি অধীৰ আগ্ৰহে ৰৈ আছে সুমিবৰা এতিয়া ক'ত আছে সুমিবৰাক বিচাৰি বিচাৰি সাৱধি ৰখাইছে সুমিবৰাই যে এটা একদম বেয়া এটা কাম কৰি থাকিব ট্ৰেণ্ডিঙৰ কাম চলাই থাকিব বহুতক যে ঠগাই ঠগাই খাব ইমান টকা লৈ পিনে তেওঁ কি কৰিছে লাভবিলাকত এখন বিয়া পাতিছে বাহিৰত উদয়পুৰত এখন ডাঙৰ বিয়া পাতিছে যিখন বিয়া সেনেকুৱা বিয়া অসমৰ কোনো অভিনেতা অভিনেত্ৰী বা অন্যান্য মানুহে তেনেকৈ পাতিবলৈ সাহস কৰা নাই আজিলৈকে কিন্তু অসমৰ জনপ্ৰিয় অভিনেত্ৰী সুমিবৰা মায়াবী মোহিনী ৰূপ লোৱা এগৰাকী মহিলা এগৰাকী ছোৱালী তাৰ্কিক বৰাৰ লগত সেই বিয়া হৈছিলে উদয়পুৰত আৰু তেওঁ যিযোৰা ড্ৰেছ পিন্ধিছিলে উদয়পুৰৰ বিয়াৰ সময়ত 18 লাখ পৰিছিল সেই লেহেংগাযোৰ তাতে ফেশ্বন ডিজাইনৰ আটাইতকৈ ভাল দামী কাপোৰযোৰ আছিল লেহেংগা তেওঁ পিন্ধিছিল কোটি কোটি টকা খৰচ কৰিছিল কিন্তু অভিনয় কৰি ইমান টকা জানো পায় অভিনয় কৰি সকলোৱে অভিনয় কৰে সকলোৱে অভিনয় কৰে সকলোৱে ইমান টকা পাইছে জানো এনেকৈ লাভবিলাকত এনেকৈ খৰচ কৰিব পাৰিছে জানো গতিকে সুমিবৰাই কি কৰা নাই সুমিবৰাৰ এতিয়া সম্পত্তিৰ পাহাৰো বহুত বুলি শুনিছোঁ যিহেতুকে সুমিবৰাৰ পাতিলে এগৰাকী ভায়েক আছিলে বিশাল ফুকন আৰু বিশাল ফুকন যিহেতুকে গ্ৰেপ্তাৰ হৈছে বিশাল ফুকনে বহুত কথা কৈছে সুমিবৰাৰ কথা কৈছে বা অন্যান্যৰ বিশাল ফুকনৰ লগত কোন কোন জড়িত আছে সকলো কথা কৈছে কোৱাৰ পিছত মিডিয়াই ধৰি লওক হয়তো তেওঁলোকে সুমিবৰাক চিনি নাপাওঁ বুলি কৈছিল কিন্তু এতিয়া সুমিবৰাই যিহেতুকে ধৰা পৰিছে হয়তো এই মানুহখিনি যিখিনি মানুহ জড়িত আছে সুমিবৰাৰ লগত ধনৰ লেনদেন কৰিছে ট্ৰেণ্ডিঙত জড়িত আছে হয়তো সেই সকলো কথা এতিয়া পোহৰলৈ আহিব আৰু বা কিমানজন জালত পৰে নাজানো আৰু সেইটো নপৰিব পাৰে যদিহে কোনোবা কাৰোবাৰ লগত হাত থাকে নপৰিব পাৰে কিন্তু সৰু সুৰা মানুহখিনি যদি পৰিব এইটো চিয়'ৰ এতিয়া চাওক সুমিবৰাক ইমান ভাল পাওঁ আমি ইমান মৰম দিছোঁ তাই এগৰাকী সৰু ছোৱালী বুলি ভাবোঁ আমাতকৈ বহুত সৰু সৰুৰ পৰা ডাঙৰলৈকে তাইক সকলোৱে ভাল পায় সুমিবৰা বুলি সকলোৱে চিনি পায় তাইক ডিগ্ৰী তাইৰ দিশৰ ডিব্ৰুগড়ত সকলোৱে তাইক মৰম দিছে কিন্তু সেই মৰমৰ এটা সুবিধা লৈছেনে সুমিবৰাই নহয় জানো তাই মৰমৰ সুবিধা লৈছে লৈ পিনে অসমৰ ৰাইজক উল্লু বনাইছে অসমৰ ৰাইজক বেঙা বনাই পিনে তাই ঠগি পিনে বহু টকা তাই লুটপাত কৰিলে চাওক আমি জানিব পৰাতে ডিব্ৰুগড়ত বহুত ডক্টৰ ইঞ্জিনিয়াৰ আছে হেনো তেওঁৰ লগত ধনৰ লেনদেন কৰা তেওঁৰ লগত ট্ৰেণ্ডিঙত জড়িত হৈ আছে তেওঁৰ লগত টকা থোৱা গতিকে সেইবিলাকো হয়তো এতিয়া আহিব লাহে লাহে পোহৰলৈ আহিব আৰু বেছি টাইম নাই যোৱাকালি বেচেৰি তাই যিটো পোষ্ট দিছিলে খুব আৱেগিক আমি কান্দা দেখিছোঁ তাই হেনো লুকাই আছে পলাই থকা নাই গতিকে সেই আৱেগিকটো শুনি আপোনালোকৰ কান্দিব লগা হৈছে নেকি আপোনালোকৰ চকু পানী ওলাইছে নেকি মোৰ হ'লে ওলোৱা নাছিল কাৰণ তাই বহুতক ঠগাই খাইছে আজি অভিনয় কৰি এনেকৈ উদয়পুৰত ইমান ডাঙৰ এখন বিয়া পাতিব নোৱাৰে তাই যিমান ডাঙৰ এখন বিয়া পাতিছে চকবোৰ চকুত পৰিছে ইমান তেতিয়াই বিয়াৰ পিছত অহাৰ পিছত বহুতো তাইক সাক্ষাৎ লৈছে ইমান টকা পাইছে ইমান এখন ডাঙৰ বিয়া পাতিছে সকলোৰে চৰ্চা কিন্তু তাই এতিয়া হাঁহি হাঁহি উত্তৰ দিছিলে পাতিছোঁ বহুত সপোন আছিল তাৰ্কিক আৰু মোৰ আগৰে পৰা এটা সপোন আছিল সকলোৱে গৈছে ইয়াৰ ভকতবিলাক গৈছে হাঁহিছে নাচিছে মানে বিয়াখন ধুনীয়াকৈ পাতিছোঁ আমাৰ বংশগোষ্ঠীৰ সকলোৰে আশীৰ্বাদ আছিল মোৰ ওপৰত আৰু সেইকাৰণে মই পাতিব পাৰিছোঁ এতিয়া বংশগোষ্ঠীৰ আশীৰ্বাদখিনি এতিয়া তোমালোকৰ ওপৰত আছেনে তোমাৰ সেই ওপৰত আছেনে যদি ওপৰত আছে দহ দিন লুকাই থাকিলা কিয় আৰু দহ দিন মূৰত আজি কিয় চাৰেণ্ডাৰ কৰিব লগা হ'ল এতিয়া বহুতে কৈছে এইটো চাৰেণ্ডাৰ কৰিছে কাৰণ কালি পোষ্টটো পাইছেতো গতিকে চাৰেণ্ডাৰ কৰা বুলিও ক'ব কিন্তু চাৰেণ্ডাৰ কৰিছেনে কৰা নাই নাজানো যি কি নহওক আজি ধৰা পৰিছে এতিয়া বহুত কথা পোহৰলৈ আহিব আৰু কিমান দিন লুকাই থাকিব নোৱাৰে ন আৰু সঁচা কথা এদিন পোহৰলৈ আহিবই তাই ভাবিছিল ইমান আজি বিশাল ফুকন 22 বছৰ বয়সতে কোটি কোটি টকা মালিক হৈছে কৰোৰ কৰোৰ টকা তেওঁৰ হাতত আছে
বেচেৰাটো ইমান কম বয়সতে ইমান টকা ইনকাম কৰিছে গতিকে ইমান টকা এটা কথা লক্ষ্য কৰিব অতি সোনকালে যে ধনী হ'ব সি অতি সোনকালে তললৈ যায় গতিকে তেওঁ অতি সোনকালে ধনী হ'ল বহুত সম্পত্তি পাহাৰ গঢ়িলে চাৰো হ'লে ফ্লেট লোৱা আমি গম পাইছোঁ নিউজ পেপাৰত পাই আছোঁ গতিকে বিশাল ফুকনটো এতিয়া জেললৈ গৈছে এতিয়া সুমি বৰা তাৰ্কিক বা কোন মুহূৰ্তত জেললৈকে যায় নাজানো আৰু জেলত যোৱাটোৱে শাস্তি নহয় আচলতে সুমি বৰা বুলি কথা নাই সকলো যিখিনি মানুহে এই ট্ৰেণ্ডিঙৰ কাম চলাই আছে অসমীয়া ৰাইজক ঠগাই ঠগাই খাই আছে আমি ভাবোঁ কি বেলেগে ঠগাই খাই নেকি অসমীয়া ৰাইজক কিন্তু অসমীয়া হৈ অসমীয়া মানুহক ঠগাই খাই আছে গতিকে তেনেকুৱা হ'ব নালাগে অসমীয়া মানুহৰ এটা মমতা আছে হৃদয় আছে এখন গতিকে সকলোকে মৰম সন্মানেৰে চাব লাগে মৰম সন্মানেৰে চাব লাগে লিগেলি চলিব লাগে অসমীয়া ৰাইজক তেনেকৈ ঠগাব নালাগে অসমীয়া হৈ তোমাক মৰম কৰোঁ তুমি এগৰাকী অভিনেত্ৰী গতিকে তুমি সেই মৰমৰ সুবিধাটো ল'ব নালাগিছিল আৰু ট্ৰেণ্ডিঙৰ কাম যিমানখিনি কৰিছে সকলো পোহৰলৈ আহিব লাগে আমি জানিব পৰা মতে চি বি আইৰ হাতত এই পৰিছে ট্ৰেণ্ডিঙৰ কাম কৰাখিনি সকলো তদন্ত চলিব যিমান মানুহে ট্ৰেণ্ডিঙৰ কাম কৰে সকলো তদন্ত বোলে চি বি আই কৰিব বুলি যি কি নহওক কৰিলে ভালে কথা ট্ৰেণ্ডিঙৰ কামবোৰ যাতে বন্ধ হৈ যায় অসমৰ ৰাইজ যাতে ঠগিব লগা নহয় এইখিনি কামনা কৰোঁ আৰু সুমিবাৰে কি শাস্তি যে দিয়ক এতিয়া নাজানো সুমিবাৰে শাস্তিৰ কথা ক'বলৈ নাযাওঁ তাই কালি যিটো আৱেগিক হৈ কান্দি কান্দি কৈছে তাই এইখিনি উলংগ কৰিলে তাইৰ হেনো ঘৰৰ মানুহ ভাই ভনী দাদা বৰ মা দেউতা সকলো হেনো উলংগ হৈ গ'ল মিডিয়াৰে কথাবোৰ আৰু তেওঁ সেই কথাবোৰৰ কাৰণে অতিষ্ঠ হৈ লাষ্ট মুহূৰ্ততে পোষ্টটো আহিবলৈ বাধ্য হ'ল পোষ্টটো দিবলৈ বাধ্য হ'ল আৰু তেওঁ গ্ৰেপ্তাৰ তেওঁ মানে ধৰা দিবলৈ বাধ্য হ'ব চাৰেণ্ডাৰ কৰিবলৈ বাধ্য হ'ব বুলি যোৱাকালি দিছিলে আৰু আজি ধৰা দিলে ৰাতিপুৱা ৰাতিপুৱা খুব বেছি ভাল লাগিলে আৰু মই শুনিলোঁ নিশ্চয় আপোনালোক নুশুনাকৈ থাকিব আপোনাৰ সেইকাৰণে শুনালোঁ আজি 10 দিনে নাকত ধৰি চাকত ঘূৰাইছিল অসমৰ আৰক্ষীক গতিকে আজি অসমৰ আৰক্ষীৰ হাতত তেওঁ গতিকে চাওক এটা কি হ'ব আগলৈ গম পাই থাকিম নিউজবোৰ চাই থাকিব